কেনেকুৱা আৰক্ষীৰ নাকৰ তলেৰে পলাল দুৰ্ধৰ্ষ গাড়ীচোৰ আৰক্ষীৰ পেহুফালি বতাহত মিলি গ'ল দুই অভিযুক্ত হেণ্ডকাফসহ পাপাগাড়ীৰ পৰা জঁপিয়াই পলায়ন দুই আসামীৰ স্মাৰ্ট আৰক্ষীক অপেন চেলেঞ্জ দি আৰক্ষীৰ জিম্মাৰ পৰাই পলাল দুটাকৈ দুৰ্ধৰ্ষ গাড়ীচোৰ গুৱাহাটীৰ স্মাৰ্ট আৰক্ষীতকৈ চতুৰ চোৰৰ এই কাণ্ডৰ পিছতে নাক কটা গৈছে খাকী পোছাকধাৰীৰ গুৱাহাটী মহানগৰ আৰক্ষীৰ নাক কাটি এইবাৰ পলাইছে দুৰ্ধৰ্ষ দুটাকৈ গাড়ী চোৰ সাধাৰণ চোৰ নহয় দুটাকৈ গাড়ী চোৰক ফটাহিল আম্বাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু বিয়লিৰ ভাগত গ্ৰেপ্তাৰ কৰি তেওঁলোকক নিশাৰ আন্ধাৰত তেওঁলোকক মেডিকেল কৰাবলৈ আনিছিল অৰ্থাৎ তেওঁলোকক যেতিয়া স্বাস্থ্য পৰীক্ষা কৰোৱাৰ বাবে অনা হৈছিল তেতিয়া তেওঁলোকে হেণ্ডকাফসহ আৰক্ষীৰ জিম্মাৰ পৰা তেওঁলোকে পলাই যাবলৈ সক্ষম হৈছিল নিশা কৰ্তব্যৰত ফটাখিল আৰক্ষী লালকাল টোপনি আৰক্ষীৰ চলন্ত বাহনৰ পৰা হেণ্ডকাফসহ জাপ দুই আসামীৰ গুৱাহাটীৰ এইখন ফটাখিল আম্বাৰী আৰক্ষী থানাই গ্ৰেপ্তাৰ কৰা দুটা অভিযুক্তক স্বাস্থ্য পৰীক্ষা কৰাবলৈ নিয়াৰ পথতে ঘটিল আৰক্ষীৰ নাক কটা যোৱা ঘটনাটো গাড়ী চুৰি চক্ৰৰে জড়িতৰ অভিযোগ আছিল ৰাহুল ৰাভা বিকাশ বড়োৰ বিৰুদ্ধে গ্ৰেপ্তাৰৰ পিছত দুয়োকে নিয়া হৈছিল ধীৰেণকলাৰ হস্পিটেললৈ ডাঙৰ চেলেঞ্জ দিছে আৰু চেলেঞ্জ দি আৰক্ষীৰ জিম্মাৰ পৰাই আৰক্ষীৰ কনিষ্টবল হওক আৰক্ষীৰ এছ আই পৰ্যায়ৰ বিষয়া আছিলে কিন্তু তাৰে মাজৰে পৰাই পাপা গাড়ীলৈ তেওঁলোকক যেতিয়া লৈ অনা হৈছিল ফটাহিলৰ এফ আই আৰলৈ তেতিয়া তেওঁলোকে হাতত যি হেণ্ডকাফ লগোৱাৰ অৱস্থাতে তেওঁলোকে পলায়ন কৰি যাবলৈ সক্ষম হৈছিল নিশা পাপা গাড়ীত আছিল এগৰাকী এছ আই এজন কনিষ্টবল আৰু এজন হাবিলদাৰ পাছে স্মাৰ্ট আৰক্ষীৰ দুৰ্বলতাৰ বাবেই পলাই যাবলৈ সক্ষম হ'ল দুয়ো খালী হাতে থানালৈ ঘূৰি অহা আৰক্ষীয়ে দুই অভিযুক্তক বিচাৰি আৰম্ভ কৰিছে অভিযান পাছে নাই খবৰ নাই হেণ্ডকাফ পিন্ধিয়ে নিশা পলায়ন কৰা দুৰ্ধৰ্ষ ৰাহুল বিকাশ নামৰ দুই গাড়ী চোৰৰ ইয়াৰ পূৰ্বেও বশিষ্ঠ হাতীগাঁও নুনমাটি আৰক্ষীৰ জিম্মাৰ পৰা পলাইছিল চোৰ ডকাইত জালুকবাৰী ভৰলু ভয়ংকৰ আৰক্ষী থানাৰ ইতিহাসতো ঘটিছিল এনে কাণ্ড প্ৰশ্ন হৈছে স্মাৰ্ট আৰক্ষী কিয় হৈছে ইমান দুৰ্বল গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট